নমস্কাৰ আপোনালোকক পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছো ভাল লাগিছে আপোনালোকে মোৰ ইবুকখন লৈছে বহুতে ইবুকখন লৈছে বহুতে নাই ল ওকে প্ৰায় 200খনৰ ওপৰত ইবুক চেল হৈ গ'ল আৰু প্ৰায় 100টা মান মানুহে মোৰ ভাগৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিছে আৰু 100টা মানুহে মোৰ পৰা বুক লোৱাৰ পিছতো জয়েন কৰা নাই টেলিগ্ৰামটো জয়েন কৰি লোৱা তাত মই বহুত ভাল ভাল বুক কিবা কিবি মই দি থাকো তো টেলিগ্ৰামটো জয়েন কৰাটো মাষ্ট বি জয়েন কৰিব লাগিব ওকে প্ৰায় 200টা মানে মোৰ বুকখন ল'লে ওকে বুক মানে কি মই ধুনীয়াছে নোটছ বনাই থৈছো যাৰ এক্সামৰ ৰিলেটেড তোমালোকে এইটো মেছেজ কৰিব পাৰা নহলে তোমালোকে ভিডিঅ' চাব পাৰা না মই কালি ভিডিঅ'টো দিছো যাৰ এক্সামৰ ৰিলেটেড মই কি মোৰ নোটছ আছে মোৰ ওচৰত কি আছে সব মেথছ সব আছে ওকে মেথছ ৰিজনিং সব আছে তোমালোকে চাই ল'ব পাৰা তো কুৱেশ্যন ষ্টাৰ্ট দিওঁ তোমালোকে নহলে অলপ পিছত মই দেখাই আছো কুৱেশ্যন কেইটা ষ্টাৰ্ট দিওঁ ওকে চেনেলটো তোমালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট আৰু কৰিব লাগিব ওকে মই ধুনীয়াছে বুজাম এতিয়া আৰামছে তোমালোকে সবেই জানা হোৱাট ডাজ CPU ষ্টেণ্ড কেলে CPU ষ্টেণ্ড ফৰ তোমালোকে জানা চেন্ট্ৰেল প্ৰচেছিং ইউনিট কোনো নজনাকে নাই সবেই জানে ওকে ষ্টাৰ্ট দিওঁ অকমান উজোটা পৰা ষ্টাৰ্ট দিছো তাৰপিছত টান গৈ থাকিম ওকে চেন্ট্ৰেল প্ৰচেছিং ইউনিট কোনটো অপশ্যন নম্বৰ কোনটো হয় আকৌ ভুল কৰি দিবা আকৌ কিছুমানত কি হয় কেতিয়াবা প্ৰচেছিং ইনটো কেতিয়াবা হেৰি ভুল কৰি দিয়ে ওকে মানে কি কেতিয়াবা প্ৰচেছিঙত PCUSS লিখি দিয়ে কেতিয়াবা SS মানে কি কেতিয়াবা S এটা লিখি দিয়ে আকৌ তো এনেকুৱা কুৱেশ্যন মই দেখিছো তো আনসাৰটো কেতিয়াবা ভুল কৰি দিয়ে তো সেইটো ডাইৰেক্ট লগাই থৈ নাহিবা দেই মানে ৰখিবা ওকে অকমান দেৰি ৰখিবা যাতে এইটো কি হয় তোমালোকে মানে বস্তুটো বুজিবা স্পীডত কওঁ বুলি ক'লে কৈ দিবা ওকে অপশ্যন নম্বৰ চি ইজ কাৰেক্ট বাট চেন্ট্ৰেল প্ৰচেছিং ইউনিট কিহে কনচিষ্ট হয় তোমালোকে যদি সোধে কাৰণ এইটো কুৱেশ্যন আহি থাকে ওকে কুৱেশ্যনটোতো এইটোহে আহে সদায় CPU ষ্টেণ্ড ফৰ কি হয় কিন্তু যদি চেন্ট্ৰেল প্ৰচেছিং ইউনিট কিহে মেইনলি তিনিটা পাৰ্টছ আছে এটা কি হয় ALU ওকে ALU হৈ গ'ল নেক্সট আৰু এটা কি হয় CU চেন্ট্ৰেল ইউনিট আৰু এটা কি হয় ৰেজিষ্টাৰ্ছ মনত থাকিব এটা ALU এটা CU এটা ৰেজিষ্টাৰ তোমালোকে যদি এতিয়ালৈকে নোটছটো বনোৱা নাই চেন্ট্ৰেল প্ৰচেছিং ইউনিটৰ আৰু কাক ষ্টেণ্ড ফৰটো তোমালোকে বনাই থৈছা এইটো C2 হয় কিন্তু এইটো তাৰ তিনিটা পাৰ্টছ আছে লিখিলো আমি মেইনলি ALU CU এণ্ড ৰেজিষ্টাৰ হ'ব নেক্সট ওকে এনিমেশ্যন দিয়া নাই আৰু ওকে Question number 2 কি দিছে which of the following is an example of application software এটা মোবাইলত যিবোৰ তোমালোকে এপছ ডাউনলোড দিছা কিবা কিবি দিছা সেইবোৰ এপ্লিকেশন বুলি কয় ওকে এপ হয় ওকে এপ বুলি কয় তো তেনেকে তোমালোকে ভাবা যে এপ্লিকেশন সফটৱেৰ কি হ'ব পাৰে তোমালোকৰ লেপটপত বা কিবা কিবি যোনবোৰ উইন্ডোজ এক্সেল যোনবোৰ উইন্ডোজ আছে মাইক্ৰসফট এক্সেল মাইক্ৰসফট কিবা কিবি তোমালোকৰ ৱৰ্ড হয় পাৱাৰ পইণ্ট হয় সেইবোৰ হয় ওকে তো উইন্ডোজ 10 টো কি হ'ব এইটো অপাৰেটিং সিস্টেম হয় এটা অপাৰেটিং সিস্টেম হয় তোমাৰ লেপটপটোৰ লিনাক্স হয় বায়োছ হয় কিন্তু যোনটো MS ৱৰ্ড হয় মাইক্ৰসফট ৱৰ্ড এইটো এটা এপ্লিকেশন সফটৱেৰ হয় তোমালোকে য'ত ৱৰ্ডত তোমালোকে বনোৱা তাৰপিছত তোমালোকে জিটি কনভাৰ্ট কৰি ল'ব পাৰা না জিটি বনোৱা কিবা কিবি বনোৱা যেনেকে এতিয়া মই এইটো পাৱাৰ পইণ্টত এখন বনাই আছো দেখাই আছো পাৱাৰ পইণ্টটো কি হয় এপ্লিকেশন সফটৱেৰ হয় আণ্ডাৰ মই ক'ত বনাইছো যোনটো অপাৰেটিং সিস্টেমটো বনাইছো কোনটো উইণ্ডোজ 10ৰ য়েছ মনত থাকিবা অপাৰেটিং সিস্টেম বুলি ক'লে উইণ্ডোজ 10 লিনাক্স হ'ব পাৰে দেন যদি তোমালোকে কোৱা যায় তোমালোকক যদি কয় বোলে এপ্লিকেশন সফটৱেৰ যোনটো এপ মোবাইল বুলি ধৰি লোৱা মনত ৰখাবলৈ মানে যোনবোৰ নাজানে তো সেইটো MS Word নেক্সট what type of device is a keyword কোনটো ডিভাইচ কিৱৰ্ড হয় আউটপুট ডিভাইচ নে ইনপুট ডিভাইচ নে প্ৰসেসিং ডিভাইচ এতিয়া চোৱা আউটপুট ডিভাইচ নে ইনপুট ডিভাইচ তুমি কি দিয়া তুমি লেপটপটোৱে যোনখিনি বস্তু আমাক আউটপুট দিয়ে সেইটো আউটপুট ডিভাইচ বুলি কয় আৰু যোনটো তুমি ইনপুট দিছা সেইটো কি বুলি কয় ইনপুট দিছা মানে এটা কিৱৰ্ডটো কি হ'ব আমি ইনপুট দিছো ল্যাপটপটোক দিছো না কিবা না ইনপুট দিছো না সেইটো কাৰণে কিৱৰ্ডটো কি ডিভাইস হ'ব ইনপুট ডিভাইস হয় নেক্সট কোৱেশ্চন তোমালোকে এখিনিটো জানা শিকাব লাগিব নেকি নালাগে অপচন নম্বৰ 3 পালোহি ন আমি यस 3 পালোহি ওকে তোমালোকে জানা ইনপুট ডিভাইস হয় আৰু কি কৰে একচুয়ালি কি কৰে ইয়াত ডাটাটো কি হয় সেন্ড কৰি দিয়ে তোমালোকৰ কিৱৰ্ডে কি হয় এটো ভালছে জানিলা কাৰণ পৰীক্ষাটো আহি যাব পাৰে তোমালোকক ক'ব নাই তো কি কৰে এই তোমালোকৰ কিৱৰ্ডটো আমি যেটো ডাটা দিম বা যেটো ইনপুট দিম হেতে হে ডাটাটো সেন্ড কৰিব কালে সেন্ড কৰিব CPU লৈ হেতেটো সেন্ট্ৰেল প্ৰসেসিং ইউনিট ন আমি কিবা এটা যদি মানুহো দেখো আ মানুহৰ প্ৰথমতে কল যাব ব্ৰেইনত যাব ন ব্ৰেইনত হেতু কাৰণে কোৱা হয় CPU টো কি বুলি কোৱা হয় ব্ৰেইন অফ দি কম্পিউটাৰ বুলি কোৱা হয় এতিয়া চোৱা আৰু যদি কিবা এটা ডাটা আমি ক'ত দিও ল্যাপটপত বা আমি কিবোৰ্ডত টাইপ কৰিলো সেই ডাটাটো কলৈ গুজি যাব প্ৰথমতে CPU যাব তেতি প্ৰসেসিং কৰিব ওকে নেক্সট বস্তু যাও question number 4 which number system do digital computers use to encode data আচ্ছা ডিজিটাল কম্পিউটাৰ কোনটো নাম্বাৰ সিস্টেম ইউজ কৰা হয় কোৱাচোন কোনটো নাম্বাৰ সিস্টেম ইউজ কৰে তোমালোকে হেতু জানিব লাগে সা কম্পিউটাৰে হক যি হক কি নাম্বাৰ সিস্টেম ইউজ কৰে বাইনাৰী 0 1 নেক্সট largest value the function to get the largest value কি হয় largest value পাবলৈ আমি কোনটো ফাংশন ইউজ কৰো highest no
more no high no max use কৰো max bracket yes max to use কৰো আৰু smallest value কাৰণে mean min mean মুছত পেন্টেম নাই ওকে হেতু কাৰণে মই এনেকে লিখিম mean bracket ওকে যদি এড কৰা হয় মানে sum মানে এড কৰিবলৈ হয় কি লিখিবা sum sum bracket হ'ব next যদি তোমালোকৰ mean উলিয়াবলৈ কয় তেতিয়াহলে average ওকে হ'ব ক্লিয়াৰ তোমালোকক যদি মই ৰবা তোমালোকে কালি বা মেছেজ কৰিছিলা কিতাপখন চাওঁ কেনেকুৱা কি হয় ওকে নোটছ খিনি মই একবাৰ দেখাই দিছো 2 সেকেন্ড লাগিব ৰবা এনশো কৰিছো 1 সেকেন্ড কিপ তোমালোকক একবাৰ দেখাই দিছো ৰবা তো এখন চোৱা মোৰ ওচৰত কম্পিউটাৰৰ কিমানখিনি কোৱেশ্চন আছে কম্পিউটাৰৰ পুৰা 500 কোৱেশ্চন আছে তোমালোকৰ কাৰণে বনাই থোৱা আছে ওকে কাৰণ চোৱা কম্পিউটাৰ ভেৰি কৰে কেতিয়াবা 12 নম্বৰ আহে কেতিয়াবা 15 নম্বৰ আহে ক'ব নাই ন কিমান নম্বৰ আহে কেতিয়াবা 20 নম্বৰ লৈকে আহিলে তো এই 12 নম্বৰ 20 নম্বৰ তোমাৰ যদি হাতৰ মুঠিত থাকিব লগা হয় তেতিয়াহলে পিডিএফ খন তোমালোকৰ অত্যন্ত জৰুৰী হয় 500টা এমসি কম্পিউটাৰ সায়েন্সৰ বা কম্পিউটাৰৰ কি হয় কোৱেশ্চন আছে তোমালোকে চাব পৰা CPU stand for Windows 10 গোটেই যিমান কোৱেশ্চন আগতে আহিব লগা আছে ফাইল মেনু কিবা কিবি ওকে ডিভিডি কি হয় কিমান হয় কেপাসিটি কিমান হয় সব কিমান আছে চোৱা তোমালোকক দেখাই দিছো আৰু 500 আছে largest memory unit of কি হয় টেৰাবাইট ওকে ইনপুট ডিভাইস এই গোটেইখিনি দিয়া আছে তো তোমালোকে কন্টাক্ট কৰিব পৰা এখন লগত অকল এখনৰ লগত আকৌ তোমালোকক মই দিছো মই একদম অতি কম প্ৰাইজত তোমালোকক এখন দি দিম ওকে তোমালোকক এটকা পইচা নলম একদম কম পইচা লম তোমালোকে যাতে চাহ খোৱা পইচাটো মোক দিব পাৰে ওকে এইটো চোৱা এখন 500 দিলো দেন তোমালোকক পৰীক্ষাত কি আহিব চিনোনাম আহিবই ইংৰাজী কাৰণে চিনোনাম 200টা একদম হেভিকে 200টা বনাই দিছো যোনবোৰ সব আগৰ তোমালোকৰ যা কোৱেশ্চন পেপাৰত আহিছে এন্টিনমস 200টা ওয়ান নট সাবস্টিটিউশন যোনটো আহিবই 200টা পুৰা ইম্পৰ্টেন্ট প্লাস এসএসসি যোনবোৰ আহিছে তোমালোকৰ ফেজ এন্ড আইডিজম পৰা কোৱেশ্চন আছে তাৰপৰা দিছো বুক এন্ড অথৰৰ পৰা কোৱেশ্চন আহে তোমালোকক দি দিছো কম্পিউটাৰ এমসিকিউ ইয়াতো 200 আছে ইয়াতো 500 আছে তাতকৈ যদি তোমালোকে যদি তাৰ ভিতৰত যদি 12 নম্বৰ তুলিব নোৱাৰে তেতিয়াহলে তোমালোকৰ ভুল ওকে জিওগ্ৰাফি আছে পলিটি আছে ইণ্ডিয়ান হিষ্ট্ৰী আছে এইখিনি কম আছে কাৰণ এইখিনি ইমান কোৱেশ্চন ইম্পৰ্টেন্ট নহয় আৰু কিন্তু ইম্পৰ্টেন্ট হয় তোমালোকৰ হাই কোৰ্ট ৰিলেটেড এক্সামৰ কোৱেশ্চন হাই কোৰ্ট ৰিলেটেড এক্সাম কোৱেশ্চন ইয়াত আছে 200টা ওপৰত ওকে মই ইয়াত এইটো সাব টপিক কাৰণে সোমাই থোৱা নাই ওকে পলিটিতে সোমাই থোৱা আছে দেন তোমালোকৰ স্পৰ্টছৰ কোৱেশ্চন আহে স্পৰ্টছৰ কোৱেশ্চন হেতু কাৰণে মই 300 400 ওপৰত স্পৰ্টছৰ কোৱেশ্চন আছে মুঠতে এই বুকখনত এইখন দুখন বুক হয় ওকে এখন পুৰা বুক হয় এখন যিমান কোৱেশ্চন তোমালোকে আহিব লগা আছে সব এখনত সোমাই আছে ধৰিলা ওকে এই কোৱেশ্চনখনত এইখনত মোৰ বহুত ইনভেষ্ট হৈছে বহুত কষ্ট ইনভেষ্ট হৈছে এইখনত 1900 প্লাস তোমালোকৰ এমসিকিউ কোৱেশ্চন আছে বুজিলা হৈ গল তো এইখন দিম তোমালোকক এইখন দিম অনলি কিমানত 50 rupees বা 45 rupees দি দিম যদি তোমালোকে ভাবিছে যে না ম্যাথছ কিনিও লাগে মোক কাৰণ এইখনতো ম্যাথছ কিন নাই ন যদি ম্যাথছ কিন ওলাই ম্যাথছ কিনি যিমান হাই কোৰ্টত গুৱাহাটী হাই কোৰ্টে যিমান এক্সাম পাইছে যা হওক এসিস্ট্যান্ট লাইব্ৰেৰিয়ান হওক নিজৰ হওক সবে চোৱা ৰিজনিং এণ্ড কোৱান্টিটি এইটোত মই এনসাৰ লিখি দিছো এইটো হয় এইটো কোৱেশ্চন দিছো ইয়াত এনসাৰ লগা যিমান কোৱেশ্চন আহিছে ওকে এইটো এটা কোৱেশ্চন আহিছে সাৰ্চ কোৱেশ্চনটো কপি পেস্ট কৰিছো খালি মই এনসাৰটো মই নিজে কৰিছো হৈ গল কোৱেশ্চনটো মই তাবা আনিছো এনসাৰটো যিমান কোৱেশ্চন আহিছে ইয়াত চোৱা 220 খন তোমালোকৰ ইয়াত কি আছে দেখিছা 220 খন পেজ আছে সব আনসাৰ যিমান আছে তোমালোকৰ যিমান কোৱেশ্চন আহিছে এপটিটিউড ৰিজনিংৰ সব ইয়াত কৈ থোৱা আছে ওকে সব কৈ থোৱা আছে নো টেনচন হৈ গল আৰু এখন আসামিজখন মই তোমালোকক ফ্ৰীকে দিম ইয়াত মই বহুত কষ্ট কৰি জোৰটো পৰা মই গোটাই থৈছো কিন্তু এখনত মোৰ অকনো কষ্ট নাই লগা বেছি কষ্ট হোৱা নাই সো এখন এটো কাৰণে ফ্ৰী হয় তোমালোকক তো বাকিখিনি মই তোমালোকক বাইকিন লগত এখন মই ফ্ৰীকে দি দিম ওকে আৰু এই গোটেইখনৰ প্ৰাইসটো তোমালোকে যদি মোক তেতিয়ালে কন্টাক্ট কৰিবা আৰু এই গোটেইখনৰ প্ৰাইসটো তোমালোকৰ মই সবলে চাই পিনি মই কালি বহুতে লৈছে ওকে কালি বহুতে ললে তোমালোকৰ এইটো তোমালোকে বহুতে মোক 100 দিলে বহুতে কিবা দিলে বাট মোক তোমালোকে জাস্ট মিনিমাম প্ৰাইস এটা দিবা তোমালোকৰ 55 to 60 গোটেইখন দি দিম মই 55 to 60 ভিতৰত ওকে তোমালোকৰ চাখোৱা হেইটো লৈ লৈছো মই ওকে এদিনৰ চাহ নাখালে হ'ব তো এইটোত মই গোটেইখিনি তোমালোকক ফ্ৰীকে দি দিম হ'ব স্টাৰ্ট কৰো নেক্সট কৰো ওকে বায়োস কি হয় ওকে এতিয়া ফোনে কৰিছে জাস্ট আও কোনোবাই এটা নহয় এতিয়া মই কিবা এটা কৰি আছো ওকে হোৱাট ইজ দি ফুল ফৰ্ম অফ বায়োস এটো কোৱেশ্চন খুব আহি থাকে ফুল ফৰ্ম অফ বায়োস কি হয় বেসিক ইনপুট আউটপুট সিস্টেম হয় যোনটো বেসিক ইনপুট আউটপুট সিস্টেম হয় তাক কি বুলি কোৱা হয় বায়োস ওকে আৰু চোৱা কোড ষ্টৰ হয় ডাটাবোৰ ৰমত তোমালোকে জানা হেতুটো ক'বই লাগিব ওকে নেক্সট তাৰপিছতে হুইচ ডিভাইস কনভাৰ্ট ডিজিটেল ডাটা আকৌ ৰম ৰেমৰ তোমালোকে ফুল ফৰ্ম চাই ল'বা কেতিয়াবা আহি যায় মানে ইমান উজু হয় বাট কেতিয়াবা আহি যায় মই সেইখনত 2500 কোৱেশ্চন সব মই আছে টেনচন নলবা হুইচ ডিভাইস কনভাৰ্ট ডিজিটেল ডাটা
analog from transition. Okay, or transmission দ্বাৰা কোনে digital যোনটো data হয় হেতু কি হয় convert কৰে কোৱা question number 7 কোনটো হয় modem yes modem next okay what is the process of dividing disk into tracks and sectors okay কোনে divide কৰে formatting আকৌ yes আছে নে yes next which is not a storage device কোনটো নহয় সুধিছে দেই কোনটো নহয় সুধিছে iPod yes হয় pen drive তোমালোকে storage কৰা হয় flash disk কৰাই তোমালোকে এইখিনিটো তোমালোকে ইউজ কৰা হয় এইখিনি ষ্ট'ৰ কৰিবলৈ লিনাক্স তো কি হয় এটা অপাৰেটিং সিস্টেম হয় যেনেকৈ তোমালোকে উইন্ডোজ 11 উইন্ডোজ 10 উইন্ডোজ যোনটো আছে সেইটো অপাৰেটিং সিস্টেম হয় না হয় অপাৰেটিং সিস্টেম হয় তেনেকৈ তোমালোকৰ এই লিনাক্সটো এটা অপাৰেটিং সিস্টেম হয় আগতে আমি যেতিয়া মেট্ৰিক পাছ কৰিছিলো তেতিয়া আমাক লিনাক্স উইন্ডোৰ টকা দিছিলে ওকে উইন্ডোজ দিয়া নাছিলে লিনাক্স চলোৱা দিছিলে লিনাক্সটো বহুত মানে কি হয় প্ৰটেক্টিভ হয় লিনাক্সটো যোনে পটককে মানে কি হয় তোমালোকে জানা যোনটো লিনাক্স অপাৰেটিং সিস্টেম হয় তাক যোনে হেক কৰিব নোৱাৰে কিবা কৰিব নোৱাৰে তো সেইটো কাৰণে সেইটো দিয়া হয় সেইটো কাৰণে এইটো ডিফেন্সতো ইউজ কৰে বহুতে বহুত সবতে ডিফেন্সত ইয়াতকৈ হেভি কৰে বাট ডিফেন্সত মানে কিছুমান ক্ষেত্ৰত লিনাক্সটো ইউজ কৰি দিয়া যায় সবতেতো ইউজ কৰিব নোৱাৰি ন ওকে ইন্টাৰনেট protocol যোনটো TCP okay internet protocol TCP stand for কি হয় transmission control protocol কোনটো এটো হয় program দিয়া আছে এটো নহয় আকৌ দেই transmission control protocol হয় okay work with কি হয় IP লগত কাম কৰে yes IP লগত কাম কৰে বুজি পাইছে নহয় IP লগত কাম কৰে যে provide the reliable data transmission or use in the internet communication লিখি লবা মই ইনে কয় okay আৰু তোমালোকে লাগিলে তোমালোক কোৱেশ্চন হে বুকখন যদি লাগে ইয়াত নাম্বাৰটো এটা নাম্বাৰটো তোমালোকে কি কৰিবা মেছেজ কৰি দিবা মই দি দিম তোমালোকে 55 to 60 কিবা এটা দি দিবা 60 দি দিবা হ'ব দিয়া okay next which booting of the computer কোনে হ্যান্ডেল কৰে booting of the computer boot কৰিবলৈ কোনে হ্যান্ডেল কৰে কোৱা 11 operating system হে আকৌ next software that helps run hardware কোনটো সফটওয়্যাৰ হার্ডওয়্যার রান কৰিবলৈ কি কৰে হেল্প কৰে সিস্টেম সফটওয়্যাৰ yes next সিস্টেম সফটওয়্যাৰ কি হয় তোমালোকে জানা নহয় এটা সিস্টেম সফটওয়্যাৰ কি কৰে এটা act as a bridge between the hardware and the user হার্ডওয়্যার আৰু ইউজাৰ যোনে ইউজ কৰিছে তাৰ মাজত এটা ব্ৰিজ হিচাপে কাম কৰে যোনটো সিস্টেম সফটওয়্যাৰ বুজিলা কোৱেশ্চন আহিব পাৰে কোনে তাৰপিছত তোমালোকে জানা ন সিস্টেম সফটওয়্যাৰ কি আছে তাত কি ইনক্লুড OS থাকে ডিভাইস ড্ৰাইভাৰছ থাকে যোনটো ফাৰ্মৱেৰ থাকে okay cannot use directly by users next attempt to obtain confidential info by falsifying identity okay falsifying identity okay কোনটো হয় phishing yes এটো f নহয় আকৌ দেই f টো এটা বেলেগ বস্তু আৰু এটো এটা বেলেগ বস্তু okay এটো চাই লবা হেতু ফিশিং মানে হয় আকৌ কম্পিউটাৰ লগত ৰিলেটেড তোমালোকে কোৱাচোন হেতু কি হয় কমেন্টত which example is a standard tool bar in MS Word কোনটো standard tool bar হয় জানিব লাগে দিয়ে দিছে standard ইয়াত standard tool bar বুলি আৰু হেতু standard tool bar হয় okay তোমালোকে ভাবিবা ফাইল মেনু বুলি ভাবিবা মেনু বাৰ শুনিছো standard tool bar বুলি কয় বুজিলা okay what is the capacity of standard DVD capacity কিমান হয় capacity কিমান হয় 4.7 DVD yes 4.7 GB হয় এটো যোনটো standard DVD capacity হয় next which is not a basic function of a computer basic function কোনটো নহয় হেতু সুধিছে copy text যোনটো text copy কৰাটো এটো basic function নহয় okay basic function নহয় accept input process data store data এও প্ৰথম basic হয় তুমি input to accept কৰিলে কিবা এটো যোনটো হয় এটো হয় secondary তোমালোকে application software ভিতৰত তোমালোকে কি কৰিবা copy text কৰিবা paste কৰিবা কিবা এটো basic function হয় okay তোমালোকে basic function বুলি copy text লিখি থৈ আহিবা মইতো জানো okay which system software initially loads when the computer powers on কোনটো কম্পিউটাৰটো যেতিয়া পাৱাৰ অন হয় কোনটো সিস্টেম তোমালোকৰ কি হয় প্ৰথমতে লোড কৰে কোনটো yes bootstrap loader next option number B is correct okay Android's first public version was called যোনটো Androidৰ first public version টো কি আছিল কোৱা 18 cupcake মনত ৰাখিব নহয় cupcake টো আছিল Androidৰ first public version টো okay ইমান KB is equal to the question নাহে বাট কেতিয়াবা কিছুমান মানে দুটা তিনটা উজু দি দিয়ে ন তোমালোকে জানা নহয় ইমান KB মানে কি হয়
1 MB. Okay, a flash drive is known as flash drive to কি বুলি জনা যায় কোৱা পেন ড্ৰাইভ বুলি জনা যায় আকৌ তোমালোকে এইটো জানা নহয় uses flash memory portable and তোমালোকৰ rewritable তোমালোকে কিহে কানেক্ট কৰা USB দ্বাৰা কানেক্ট কৰা নহয় জানো okay which of these example of operating system or example কোনটো হয় MS Excel হেট Google Chrome হেট এইটা কি হয় এইটা কি হয় একটা application software মই কৈছিল না operating system কি হয় Windows RAM stand for random access memory yes random access memory ক'ত আছে yes option number B is correct next আৰু ৰেমে কি কৰে তোমালোকে কমেন্ট বক্সত আৰু random access memory volatile হয় নে non volatile হয় এটো কোৱা okay RAM টো কি হয় তোমালোকৰ কোৱেশ্চন আহিব পাৰে RAM টো volatile memory হয় okay hard disk কৈ faster হয় এটো মনত ৰাখিবা আকৌ hard disk কৈ বহুত faster হয় RAM টো next the permanent storage device in computer is computer permanent storage device কি হয় কোৱা the permanent storage device in computer কি হয় 23 কি হয় permanent storage device to hard disk হ'ব okay copy কৰিবলৈ কি হয় control C paste কৰিবলৈ control V P লিখি থৈ নাহিবা আকৌ then আৰু cut কৰিবলৈ control X okay ALU in CPU মই কৈছিল নহয় এটা ALU আছে এটা CU আছে এটা কি আছিলে register আছিলে CPU part এতিয়া ALU কাম কি হয় তোমালোকে জানানে ALU কি হয় মই হেতু কাৰণে কোৱা নাছিল এতিয়ালৈকে এতিয়াহে কম ALU কি হয় মানে arithmetic and logical যোনবোৰ ইনফৰমেশন আছে বা অপাৰেশন আছে হেবু ALU এ কৰে যোনবোৰ arithmetic আৰু logical অপাৰেশন বোৰ বুজিলা মনত থাকিব এটো CPU part হয় তোমালোকে জানা mathematical যোনবোৰ টাস্ক হয় না হেবু ALU এ পারফর্ম কৰে arithmetic and logical unit মনত থাকিব না কোনটো ইনপুট ডিভাইস নহয় কৈছে এটা মাউস তো ইনপুট ডিভাইস হয় কিবোর্ড তো তোমালোকে ইনপুট দিছা yes স্ক্যানার টো কি হয় স্ক্যানার টো ইনপুট ডিভাইস মনিটৰ হেতু ইনপুট ডিভাইস নহয় আউটপুট ডিভাইস হয় মনিটৰ তোমালে চোৱা ন next which protocol is used for web searching web browsing yes secure to web browsing secure কৰিবলৈ কোনটো protocol use কৰা হয় https yes ই কি কৰে SSL আৰু TLS মই ই লিখি লোৱা SSL TLS encryption use কৰে তোমালোকৰ protect passport data হেবু কৰিবলৈ ওকে কি ইউজ কৰে SSL TLS কমেন্ট বক্সত তোমালোকে এইকিটাৰ কি হলে জনাব লাগিব মোক ফুল ফৰ্ম জনাবই লাগিব must be next আৰু তোমালোকে বুক কিখন লবৰ কাৰণে কন্টাক্ট মেসেজ কৰিবা WhatsAppত ওকে ফোন নকৰিবা বহুত ফোন আহিছে তোমালোকে মোৰ টেনিবল বক্সৰ লিংকটো মই তোমালোকক ইয়াত দি দিম জয়েন হৈ লবা ওকে আৰু যোনে যে মোক বুক কিখন ললে কালি 200 টা আপলোড লৈছে কোবা আহিছে না জানো কিন্তু ইউটিউবত ভিউ নাই ভিউজ এতল নাই কিন্তু কোনে কাক কলে কাক কোন লগক কলে নাজানো মুঠতে ভিউজ একো ভিডিও চোৱা নাই মোক বুক কিখন লাগে তো আৰু বহুতে চাকৰি কৰাও কেলে এইটো পৰীক্ষাটো দিবলৈ বিচাৰিছে মই নাজানো বহুতে চাকৰি কৰা বুলি কৈছে মোলৈ ফোন কৰি আমনি কৰি গৈ আছে মোক লাগে মই আপোনাৰ 100 টকা দি মোক দিয়কচোন বুলি ইনে মানে লাগে ওকে MS Excel workbook কোনটো হয় XLX আৰু তেওঁলোকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা মই হেতু জানো কিন্তু টেলিগ্ৰাম চেনেলটো জয়েন কৰি লবা যদি ইনে আৰু কেতিয়াবা আপোনালোকৰ কিবা ইনফৰমেশন পাই থাকিব ওকে হাউ মেনি বাইটস are there in কিলোবাইটত কিমান বাইটস আছে জানা 124 bytes next GUI stand for okay etu last question আজি আৰু নকৰো তোমালোকে যদি বুক কিখন লাগে কৰবা আৰু যদি next part লাগে next part আনি আছো মই next part অকমান hard question আনিম এতিয়া অকমান উজু question হল question এটো আহি আছে যাত এনি টাইম আহি থাকে আগকিটা হৈয়ে থাকে graphical user interface okay option number is correct কি হয় it uses icons windows menus okay আৰু কি হয় graphical যোনটো user interface হয় এটো বহুত কি হয় কিবা এটা বস্তু আমি graphically দেখিলে কেনেকুৱা লাগে easier হয় না তো হেনকে তুমি ভাগিব পাৰা যে easier than command line ত বহুত easier হয় আৰু use in তোমালোকে android ত ios ত windows ত yes thank you তোমালোকে যদি বুকখন লাগে জনাবা okay তো এইটো নাম্বাৰ তোমালোকে মেসেজ কৰি দিবা পেটো কৰি দিবা লগাও তোমালোকে ডাইৰেক্ট WhatsApp দি দিয়া হ'ব গুটেখিনি একো হেইছে নাই okay thank you bye bye best wishes for your exam